নমস্কাৰ বন্ধুসকল, আমাৰ অসম ভাৰতবৰ্ষৰ ভিতৰত প্ৰাকৃতিক সম্পদেৰে ভৰপূৰ এখন ৰাজ্য। মনোৰম এই ৰাজ্যখনৰ প্ৰাকৃতিক সৌন্দৰ্যৰ কথা কৈ বৰ্ণাই শেষ কৰিব নোৱাৰি। বন্ধুসকল, তো বলক আজি আমি কথা পাতিম আমাৰ অসমৰ কেইটামান টপ ইউনিক পিকনিক প্লেচৰ বিষয়ে। আৰু আপোনাক এটি সৰু অনুৰোধ, আপুনি যদি এতিয়ালৈকে আমাৰ চেনেলটো ছাবস্ক্রাইব কৰা নাই তেতিয়াহ'লে অতি সোনকালেই ছাবস্ক্রাইব কৰি দিয়ক, যাতে আমি এনেকুৱা ধৰণৰ স্মাৰ্ট লাইফৰ লগত জড়িত কোনো ধৰণৰ ভিডিঅ' দিলে আৰু হেল্থ ৰিলেটেড ভিডিঅ' দিলে আপুনি অতি সোনকালে ন'টিফিকেশ্যন পাই যায়। নাম্বাৰ 7, চাপানলা। বন্ধুসকল, চাপানলা নগাঁও জিলাত অৱস্থিত। ইয়াৰ দূৰত্ব গুৱাহাটীৰ পৰা 147 কিলোমিটাৰ। প্ৰাকৃতিক সৌন্দৰ্যৰে ভৰপূৰ চাপানলাত আছে পাহাৰৰ পৰা পানী বৈ অহা ঝৰ্ণা, লগতে ইয়াত প্ৰতি বছৰি জানুৱাৰী মাহত এটি মেলা হয়। বন্ধুসকল, প্ৰত্যেক বছৰি জানুৱাৰী মাহত হাজাৰ হাজাৰ দৰ্শকৰ ভিৰ লাগে চাপানলাত। আৰু আপুনিও আপোনাৰ বছৰটো ভালদৰে ষ্টাৰ্ট কৰিবৰ কাৰণে পিকনিক প্লেচ হিচাপে চাপানলাত ফুৰিব যাব পাৰে। নাম্বাৰ 6, হহুৱা। বন্ধুসকল, ইয়াৰ দূৰত্ব গুৱাহাটীৰ পৰা প্ৰায় 92 কিলোমিটাৰ। বন্ধুসকল, ইয়াৰ প্ৰাকৃতিক সৌন্দৰ্যৰে ভৰপূৰ এখন ঠাই। ইয়াত পাহাৰ, পৰ্বত আৰু পাহাৰৰ মাজেৰে পানী বৈ অহা প্ৰধানতঃ দেখা যায়। বন্ধুসকল, পিকনিক প্লেচ হিচাপে প্ৰত্যেক বছৰি জানুৱাৰী মাহত ইয়াতো বহুত ভিৰ হোৱা দেখা যায়। মনোরম পাহাড় আর প্রাকৃতিক সৌন্দর্যর সাদ লবর কারণে আপনিও যাব পারে পিকনিক প্লেস হিসাবে হহুয়ালৈ। নাম্বার 5, ককা। বন্ধুসকল, ককা কার্বি আংলং জেলাত অবস্থিত। ইয়ার দূরত্ব গুৱাহাটীৰ পৰা প্রায় 211 কিলোমিটার। বন্ধুসকল, প্রতি বছরই হাজার হাজার মানুষ যায় ইয়াত পিকনিক কৰিবলৈ। নাম্বাৰ 4, ভালুকপুং। বন্ধুসকল, এই মনোরম ঠাইডোখৰ তেজপুৰত অৱস্থিত। তেজপুৰ নগৰৰ পৰা ইয়াৰ দূৰত্ব হৈছে 7 কিলোমিটাৰ। বন্ধুসকল, ইয়াৰ দূৰত্ব গুৱাহাটী মহানগৰীৰ পৰা হৈছে 241 কিলোমিটাৰ। নাম্বাৰ 3, বগামাটি। বন্ধুসকল, বগামাটি বাক্সা জিলাত অৱস্থিত। ইয়াৰ দূৰত্ব গুৱাহাটীৰ পৰা প্ৰায় 91 কিলোমিটাৰ। বন্ধুসকল, আপুনি যদি প্ৰাকৃতিক প্ৰেমী হয় তেতিয়াহ'লে অৱশ্যেই তালৈ যাব পাৰে। কেৱল প্ৰাকৃতিক কাৰণেই নহয়, ইয়াত বিভিন্ন মনোৰঞ্জনো কৰা হয় আনকি। নাম্বাৰ 2, চানডুবি হ্ৰদ। বন্ধুসকল, কামৰূপ জিলাত অৱস্থিত এই হ্ৰদখন অতি মনোৰম আৰু গুৱাহাটীৰ পৰা মেইন চিটিৰ পৰা ইয়াৰ দূৰত্ব হৈছে 35 কিলোমিটাৰ। বন্ধুসকল, আপুনি যদি নৌকাত উঠি আৰু পানী দেখি বহুত ভাল পায় তালৈ আপুনি পিকনিক কৰিবলৈ অৱশ্যেই যাব পাৰে। আৰু প্ৰাকৃতিক সৌন্দৰ্যৰে বহুত ভৰপূৰ এই হ্ৰদডোখৰ। নাম্বাৰ 1, কাজিৰঙা এণ্ড পবিতৰা। বন্ধুসকল, কাজিৰঙা আৰু পবিতৰাৰ বিষয়ে নজনা মানুহ অসমত নাই। বন্ধুসকল, পিকনিক প্লেচ হিচাপে আটাইতকৈ বেটাৰ হয় কাজিৰঙা আৰু পবিতৰা। কাজিৰঙাৰ সৌন্দৰ্যৰ কথা কৈ শেষ কৰিব নোৱাৰি। আৰু পবিতৰা অৱস্থিত মৰিগাঁও জিলাত আৰু কাজিৰঙা নগাঁও আৰু গোলাঘাট জিলাত দুয়োটাতে উপস্থিত। বন্ধুসকল, আপোনাৰ নতুন বছৰটো আপুনি কাজিৰঙা বা পবিতৰা দি আৰম্ভ কৰিব পাৰে পিকনিক প্লেচ হিচাপে। বন্ধুসকল, আশা কৰিছোঁ ভিডিঅ'টোৰ পৰা আপোনালোকে কিবা এটা শিকিব পাৰিছে। আৰু মাত্ৰ এটা ভিডিঅ'ত অসমৰ গোটেই ইউনিক বা পিকনিক প্লেচবিলাকৰ বিষয়ে কৈ বৰ্ণাই শেষ কৰিব নোৱাৰি। গতিকে মই কেইটামান টপবিলাকৰ কথাহে কৈছোঁ। বন্ধুসকল, ভিডিঅ' যদি ভাল লাগিছে তেতিয়া এটা লাইক মাৰি দিয়ক। আৰু আমাৰ চেনেলত প্ৰত্যেক দিনাই এনেকুৱা ধৰণৰ স্মাৰ্ট লাইফৰ লগত জড়িত আৰু হেল্থ ৰিলেটেড ভিডিঅ'বিলাক আপলোড দি থকা হয়। আপুনি যাতে ন'টিফিকেশ্যন পাই যায় তাৰ বাবে ঘণ্টিটোও বজাই দিবলৈ নাপাহৰিব।